I'm singing. Hello everyone, welcome back to my YouTube channel. Aji moi eta jagalo aisu etu apunalike nichoy dhoribo paise noy janu ya moi aru mor ma bishe ekhon horu nursery ekhon lo aisu mane moi mane ami mane ফুল লবলৈ আহিছো গোলাপ ফুল আৰু নাৰ্জি ফুল লাগিছে তো হেয়াই মানে অলপ নাৰ্চাৰীখনো দেখাম বুলি ভাবিছো আৰু লগতে আপুনি ফুল কিনিম বুলি ভাবিছো তো এইবোৰ মায়ে দাম দৰবোৰ সুধি আছে সৰু আৰু নাৰ্চাৰীখন জ্যোতিনীতে আছে এইটো জ্যোতিনীৰ আগত সকলোৱে নিশ্চয় ধৰিব পাৰিছে নহয় জানো যিমানখিনি পাৰিছোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ সেয়ে মায়ে দাম দৰ কৰি আছে মানুহজনৰ লগত তো যিখিনি পাৰিছোঁ নিশ্চয় সকলো মানে কি যিমানখিনি পাৰোঁ দেখাব চেষ্টা কৰিছোঁ যদি ভাল পাইছে তেন ভিডিঅ'টো আৰু কমেণ্ট ছেকশ্যনত ক'ব আৰু ভিডিঅ'টো যদি ভাল পাইছে আপোনালোকে ক'ব কেনেকুৱা লাগিছে এনেকৈ আৰু আপোনালোকে নতুন নতুন ব্লগ দি থাকিম এইবোৰ ধুনীয়া ধুনীয়া ৰঙা গোলাপ গোলপীয়া গোলাপ আছে এই আৰু বেলেগ বেলেগ ধৰণৰ ফুল আছে মানে দেখিলে মানে খুব ধুনীয়া লাগে আমি ল'ম বুলি ভাবিছোঁ এইটো ৰঙা গোলাপটো ল'ম বুলি ভাবিছোঁ মায়ে চাই আছে মোক কৈ আছে আৰু মায়ে কোনটো ল'বি কোনটো ল'বি তো এয়াই আৰু মই পচন্দ কৰিলোঁ সেই ৰঙা গোলাপটোৱে পচন্দ কৰিলোঁ এয়াই আৰু আশা ৰাখিলোঁ আপোনালোকে মোৰ ব্লগটো চাই খুবেই ভাল পাব আৰু মৰম দিব বুলি বহুত বহুত খোৱা বোৱা শুভকামনা জনালোঁ এনেকৈ মোক আগুৱাই লৈ যাব মৰম দিব বহুত তো এইবোৰে আছিল মোৰ বিশেষ সৰুকৈ নাৰ্চাৰী এটা সৰুছে জ্যোতিনীতে আছে এইখন হ'ল চাইনবোৰ্ড আৰু মই মানে মাক বোলে পুতুলসীৰ গুটি কেইটামান লাগে তো আংকলজনে চিনি দি আছে তো সেইকেইটা লওঁ আৰু ঘৰত যাম আপোনালোকক দেখাম মই কি লৈছোঁ আজিলৈ এইখিনিয়ে আছিলে আপোনালোকক মানে বেছি দেখাব নোৱাৰিলোঁ ভাবি আছিলোঁ নাৰ্চাৰীত যাম আপোনালোকক ব্লগটো দেখাম বুলি কিন্তু নাৰ্চাৰীখনো খুবেই সৰু হয় তো সেইবাবে বেয়া নাপাব কৰিছোঁ ধুনীয়া ধুনীয়া বেলেগ ৰকমৰ ফুলৰ পুলি আছে আৰু বেলেগ ধৰণৰ পুলি আছে তো আজি আমি গোলাপ ফুল লৈ যাম তো নাৰ্জি ফুল লোৱা কথা আছিলে ডাঙৰ থোপাটো নাছিল তাৰে পুলিটো তো নেক্সট ব্লকত দিম সেই ফুলটো ল'ম যদি আহিম আকৌ ইয়ালৈ তো সেইটো ব্লকত দেখাম আপোনালোকক আজি এটা ফুল লৈছোঁ সেইটো গোলাপ ফুল সবৰ ঘৰত গৈ দেখাম তাৰপিছত সকলোকে যিমানখিনি আছিলে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এনেকৈ আপোনালোকৰ মাজত নতুন নতুন ব্লগ পঠাই দেখিম আজিলৈ এইখিনিয়ে এই সকলোবোৰ ধুনীয়া ধুনীয়া ফুলৰ পুলি আছে মই এইটো ক'লোৱে আপোনালোকক ঘৰত পুলিটো দেখাম মই কি মানে কেনেকুৱা ল'লোঁ ফুলটো তো আজিলৈ এইখিনিয়ে আছিলে ব্লগটো মই ঘৰত গৈ দেখাই আছোঁ আপোনালোকক মই কি ল'লোঁ মানে কেনেকুৱা ফুলৰ পুলি ল'লোঁ তো মোক মানে এনেকৈ ছাপৰ্ট কৰিব আশা ৰাখিলোঁ দেন ঘৰত গৈ দেখাই আছোঁ আপোনালোকক চাই থাকিবলৈ লাষ্টলৈ স্কিপ নকৰাকৈ লাষ্টলৈ চাই থাকি তো এয়া চাওক আমাৰ ফুলৰ গোলাপৰ পুলি তো এইটো লগাম আপোনালোকক এনেকৈ দেখাই থ'লোঁ আপোনালোকে আশা কৰোঁ আপোনালোকে নিশ্চয় মোৰ ব্লগটো চাই ভাল পাব আজিলৈ এইখিনিয়ে দেন ভিডিঅ'টো চাই ভাল পাইছে দেন লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব দেন আজিলৈ বাই এণ্ড আই লাভ ইউ অল